সুধাকণ্ঠৰ কুঠৰীৰ বাসভৱনৰ মেৰামতি আৰু সংৰক্ষণৰ দায়িত্ব ললে সাংসদ বদৰুদ্দিন আজমলে। কলিয়াবৰ মহকুমাৰ কুঠৰীত আছে সুধাকণ্ঠ ভূপেন হাজৰিকাৰ স্মৃতি বিজড়িত এই বাসভৱনটো। সম্প্ৰতি জৰ্জীৰ্ণ অৱস্থাত থকা এই বাসভৱনটো সংৰক্ষণৰ প্ৰতি গুৰুত্ব দিয়া নাছিল কোনো এখন চৰকাৰে। অৱশেষত এআইডিএফৰ মুৰব্বী তথা সাংসদ বদৰুদ্দিন আজমলে বাসভৱনটোৰ সংৰক্ষণৰ দায়িত্ব গ্ৰহণ কৰা বুলি জানিব পৰা গৈছে। কালি সুধাকণ্ঠ ভূপেন হাজৰিকাৰ জন্মদিনৰ দিনাও বাসভৱনটো অৱহেলিত হৈ পৰিৰোৱাৰ বাতৰি আমি প্ৰকাশ কৰিছিলোঁ। সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন চৰকাৰে সুধাকণ্ঠৰ গৃহটো সংৰক্ষণৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছিল যদিও আজি পৰ্যন্ত সেয়া কাৰ্যকৰী হৈ উঠা নাই। অৱশেষত দীৰ্ঘদিনীয়া চৰকাৰী গুৰুত্বহীনতাৰ অন্তত এই বাসভৱনটোৰ দায়িত্ব ললে বদৰুদ্দিন আজমলে।